এটা ঠিক আছে? সাংবাদিক বিলাকৰো বিৰাট ফুটি দেখোন, সবৰে ভালটো খবৰ ঠিক আছে। মোৰ লগত একেলগে কব, ভাৰত মাতা কে, ভাৰত মাতা কে। এতিয়াই ভাল লাগিছে, পুৰা জোচত আছে। এবাৰ UPPL জিকিবই নহয়, হয় নহয়? জিকিব নে নাই? UPPL মানে বিজেপি, বিজেপি মানে UPPL, ঠিক আছে? যোনে যোনে আমি বহি লাগব, যোনে যোনে আমি পদুমক ভাল পাওঁ, আমি ক'ত ভোট দিম? ট্ৰেক্টৰত ভোট দিম। আৰু ট্ৰেক্টৰত যোন আছে তুই ট্ৰেক্টৰত ভোট দিবই, হয় নহয়? আৰু আগত যত নাঙল ফাঙল যি আছিলে চবেই এবাৰ ট্ৰেক্টৰত উঠিব লাগে, হয়নে? চবেই ট্ৰেক্টৰত উঠিব লাগে যাতে আমাৰ বিটিআর অঞ্চলৰ উন্নতি হয়। আজি আমাৰ সভাত উপস্থিত বিটিআর প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়া, মোৰ সতীৰ্থ মন্ত্ৰী উৰ্খাওগৰুৱা ব্ৰহ্ম ডাঙৰীয়া, মোৰ সতীৰ্থ মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া, প্ৰাক্তন বিধায়ক হেমেন্দ্ৰনাথ ব্ৰহ্ম ডাঙৰীয়া, আমাৰ মাজত উপস্থিত আমাৰ দলৰ আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থী জিৰণ বসুমতাৰী ডাঙৰীয়া, মঞ্চত উপৱিষ্ট UPPL আৰু বিজেপি দুইটা দলৰ কাৰ্যকৰ্তা বন্ধুসকল, কমতাপুৰ অট'নমাছ কাউন্সিলৰ বিষয়ববীয়াসকল আৰু উপস্থিত ৰাইজ, আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল, প্ৰথমতে মই আপোনালোকক ধন্যবাদ জনাম যে ইমান বৰষুণ আৰু বৰষুণৰ মাজতো গোঁসাইগাঁৱত ইমান মানুহ আজি সভাত আহি উপস্থিত হৈছে। মই আপোনালোকক বহুত বহুত ধন্যবাদ আৰু নমস্কাৰ জনাইছোঁ। আৰু মই আশা কৰিম যে এই যিটো উৎসাহ, এই উৎসাহটো আমি 30 তাৰিখলৈকে আমি যাতে ধৰি ৰাখিব পাৰোঁ আৰু UPPL দলক বিজয়ী কৰিব পাৰোঁ। গোঁসাইগাঁৱত নিৰ্বাচন হ'বলগীয়া নাছিল, কাৰণ ইলেকশ্যন হৈ গৈছিল, গুৱাহাটীত বিজেপিৰ চৰকাৰ হ'ল, কোকৰাঝাৰত UPPLৰ চৰকাৰ হ'ল, আৰু যিকোনো কাৰণতে হওক কিয় গোঁসাইগাঁৱত যোৱাবাৰ ইলেকশ্যন যেতিয়া হ'ল তেতিয়া অলপ ভোটত নাঙল জিকিছিলে। যি নহওক, ক'ভিড আহিলে, মাজেন্দাৰ মৃত্যু হ'ল, মই মাজেন্দাৰ ঘৰত নিজেও আহিছিলোঁ তেওঁক সমবেদনা জনাবৰ বাবে, আৰু আজিও আমি বিদেহী আত্মাৰ প্ৰতি আমি আমাৰ শ্ৰদ্ধা জনাইছোঁ। যেতিয়া বিধায়কৰ মৃত্যু হয় তেতিয়া আকৌ ইলেকশ্যন হয়, কিন্তু এই ইলেকশ্যনত ৰিজাল্ট যিয়ে নহওক কিয় চৰকাৰটো পৰিৱৰ্তন নহয়, কাৰণ চৰকাৰ চলাবলৈ 63খন 64খন আসন লাগে আৰু বিজেপি UPPLৰ মাজত অলৰেডি আমাৰ 75 আসন আছে। তাৰমানে আমি যদি ভাবোঁ যে আমি চৰকাৰক বহুত বেয়া পাওঁ, তথাপিতো চৰকাৰ পৰিৱৰ্তন নহয়, আৰু চৰকাৰক বহুত ভাল পাওঁ তথাপিতো চৰকাৰৰ পৰিৱৰ্তন নহয়, কাৰণ 5 বছৰ চৰকাৰখন থাকিব। কিন্তু চৰকাৰ থাকিলে নহ'ব, চৰকাৰ দুই ধৰণে থাকে, মানুহৰ মৰম আশীৰ্বাদ লৈ চৰকাৰ থাকে আৰু মানুহ কিছুমানে জিকাৰ কাৰণে চৰকাৰ থাকে। মই এনেকুৱা এখন চৰকাৰ চলাব বিচাৰোঁ যি চৰকাৰত ৰাইজৰ মৰম আৰু আশীৰ্বাদ থাকে, আৰু মৰম আৰু আশীৰ্বাদ থকা চৰকাৰ এখন চলিলেহে ৰাইজ আগবাঢ়িব পাৰিব। আৰু তাৰ কাৰণে গোঁসাইগাঁও সমষ্টিৰ ৰাইজৰ মৰম আৰু আশীৰ্বাদ বিচাৰি আমি ইয়াত আপোনালোকৰ মাজত আহিছোঁ। আপোনালোকে চিন্তা কৰক, আমাৰ চৰকাৰখন মাত্ৰ 4 মাহ হৈছিল, আজি গোঁসাইগাঁৱত আমাৰ এখন মহকুমাৰ সদৰ, ব্যৱসায়িক জাগা, জাতি ধৰ্ম বৰ্ণ ইয়াত আমি বাস কৰোঁ, মুছলমান মানুহ আছোঁ, খ্ৰীষ্টিয়ান মানুহ আছোঁ, হিন্দু মানুহ আছোঁ,
বড়ো আছো, কোচ রাজবংশী আছো, বঙ্গভাষী আছো, আদিবাসী মানুহ আছো, আৰু বিভিন্ন জাতি উপজাতি আমি ইয়াত আছো। বিটিআরত আমাক কি লাগে? বড়োলেণ্ডত যদি আমাক এটাই বস্তু লাগে, সেইটো হল শান্তি। শান্তি যদি ইয়াত থাকে, ইয়াৰ মানুহক চৰকাৰে বহুত একো কৰিব নালাগে, কাৰণ ইয়াৰ মানুহে কষ্ট কৰি খাব পাৰে। ভগৱানে ইয়াত আপোনালোকক শক্তি দিছে কষ্ট কৰি খোৱা। কিন্তু যদি শান্তি নাথাকে, সদায় যদি ৰাতিপুৱা উঠিলে ডেড বডি দেখা পাওঁ, বন্দুক দেখা পাওঁ, মানুহে কি কৰিব? কামত গ'লে কামত যোৱাৰ আগতে চিন্তা কৰিব ল'ৰা ঘৰত আহি পাবনে নাই। কিছুমানে অশান্তিত ৱেষ্ট বেংগলত গুচি গ'ল যে ইয়াত আৰু সদায় মাৰা কাটা মাৰা কাটা কি হ'ব। কিছুমানে গুৱাহাটীত গুচি গ'ল। আৰু বিটিআৰত যিসকল থাকিলোঁ, সদায় তেওঁলোকে ভয়ত থাকিল। আজি আপোনালোকে চিন্তা কৰক যে যেতিয়া আপচু আৰু কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ মাজত আলোচনা হ'ল, হোৱাৰ পিছত প্ৰথম আমাৰ বিটিআৰত ইলেকশ্যন হৈ গ'ল, কোনো গণ্ডগোল নহ'ল। বিধানসভাৰ নিৰ্বাচন হ'ল, ইয়াতে ক'ব গ'লে UPPL হাৰিলে, BJP হাৰিলে, কিন্তু কোনো গণ্ডগোল নহ'ল। তাৰমানে ৱেষ্ট বেংগলত যেতিয়া ইলেকশ্যন হ'ল, কিমান গণ্ডগোল হ'ল আপোনালোকৰ, ইয়াতে তাৰ পৰা ৰিফিউজি আহি গ'ল। কিন্তু আজি অসমৰ বাকী জেগা বাদেই দিয়ক, BTRত কোন ইলেকশ্যন জিকিছে, কোন হাৰিছে কোনো কথা নাই। ভোট হৈ যোৱাৰ পিছতে মানুহ মিলাৰ প্ৰীতিত কামত ওলাই গ'ল। কিন্তু আগততো তেনেকুৱা নাছিলে। আগত কোনে কাৰ কি ভোট দিছে কোনো হিচাপে নাছিলে। আৰু ইলেকশ্যনৰ পিছত যেতিয়া UPPL BJPৰ চৰকাৰ হ'ল, তেতিয়া নতুন এটা গোট গঠন হৈ গ'ল। কি নাম? NLFB। আকৌ শুনিলোঁ বন্দুক। আমি কথা পাতিলোঁ যে ভাইহঁত, আৰু এইবিলাক নহ'ব, BTRৰ মানুহে আৰু বন্দুক ভাল নাপায়, আমি NLFBসকলক ঘৰলৈকে আকৌ লৈ আহিলোঁ। কিছুমান মানুহ আছে যোনে ইলেকশ্যন নাই জিকা মন বেয়া, আকৌ এটা বনাই দিলা, কিবা কি নাম দিলে, ULB, যি নাম থাকে সেই বনাই দিয়ে, কিবা এটা নাম বনাই দিলে। আকৌ তেওঁলোকক কথা পাতিলোঁ যে ভাইহঁত, আমি আৰু BTRখনক বেয়া হ'ব দিব নোৱাৰোঁ, ইয়াত শান্তি থাকিলে বাকী চব হৈ যাব। মোক কোনোবা মানুহে কৈছে ৰাস্তা লাগে, স্কুল লাগে। মই বোলো BTRত যদি এবাৰ 5 বছৰ শান্তি থাকে, BTRৰ সমান উন্নত জাগা অসমত আন হ'বই নোৱাৰিব, ইয়াত যিমান সম্ভাৱনা লুকাই আছে। শান্তি নাছিল, আজি শান্তি আহিলে। ঘৰৰ বোৱাৰী আহেনে নাই ঘৰত? ঘৰত যেতিয়া জীয়েক জন্ম হয়, বাপেকে কয় তোকতো বিয়া দিবই লাগিব, মনত বহুত কষ্ট। আৰু বোৱাৰীবিলাক আহিলে কয়, মা বোৱাৰী আহিছ, ঘৰখনতে থাকিবি, ভালে কুশলে থাকিবি। বোৱাৰী ঘৰলৈকে আহে আৰু জীয়েক বেলেগৰ ঘৰলৈকে যায়। মই কৈছোঁ যে BTRত যে শান্তি, এইবাৰ একেবাৰে বোৱাৰী হৈ আহিছে আৰু তাৰ পৰা ওলাই যাব নোৱাৰিব। আৰু শান্তি পূৰা ঘৰতে থাকিব লাগিব, ই বেলেগত যাব নোৱাৰে। মই কালি তামোলপুৰত কৈছোঁ যে শান্তি BTRত বোৱাৰী হৈ আহিছে, ঘৰৰ বোৱাৰী হৈ আহিছে, তাক আৰু ওলাই যাব আমি নিদিওঁ। সেই শান্তিক আমি স্থায়ী শান্তিলৈ BTRত আমি ৰূপান্তৰ কৰিম। আজি আপোনালোকক মই ধন্যবাদ জনাম যে ৰাইজৰ আশীৰ্বাদ, তাৰ বাবে আজি BTRত শান্তি স্থাপন হ'ল। এতিয়া আপোনালোকে বিচাৰে নে নাই যে BTRত শান্তি থাকক বুলি? লাগে নে নাই শান্তি? লাগে নহয়। সেইকাৰণে যিবিলাক পাৰ্টীয়ে অশান্তি কৰিব আহে, তেওঁলোকক অলপ দূৰত ৰাখি দিব, বাউণ্ডৰী বাহিৰত ৰাখি দিব। প্ৰমোদ বড়োৱে এটাই বিচাৰে যে BTRত শান্তি হ'ব লাগে। আৰু প্ৰমোদ বড়োক আমি যিমানেই শক্তিশালী কৰিম, BTRত সিমানেই শান্তি স্থায়ী হ'ব। আৰু সেইকাৰণে ৰাইজ, মই কৈছোঁ
যে কোনোবা পার্টিয়ে কয় বিজেপি আমার লগত আরে বাবা বিজেপি এটা পার্টির লগতে আছে সেইটো হল ট্রেক্টরের লগত ইউপিপিএলর লগত আর মই সকলো বিজেপিক ভাল পোয়া রাইজক মই অনুরোধ করিম যে আপোনালোকে যে এই নির্বাচনত ট্রেক্টরের ছবিত ভোট দিয়ে আমাকে একটা পরিবেশ লাগে বিটিআর ইলেকশনের আগত আমার মানুষের মাটির কথাকাণ্ড নাছিল আজি আমি সিদ্ধান্ত লৈছো যে বিটিআরের স্থায়ী বাসিন্দাসকলক আমি তেওঁলোকৰ যিমান মাটির সমস্যা আছে আমি সমাধান করি আগতে বিটিআরত যেতিয়া প্রধানমন্ত্রীর ঘর আহে আমি টকা পয়সা দি ঘর লব লাগে এতিয়া আৰু সেইবিলাক নহব কোনোবাই এক টকা ললেও যেনেকে মই মাটি দালালবিলাকক জেলত বন্ধ করেছো তেনেকে এইবিলাকও জেলত বন্ধ হব মাটি দালালবিলাক জেলত গৈছে না নাই গৈছে নয় আর আমার সরকারের দিনত এইবিলাক কাম নহব শান্তির মাজেরে কাম হব লাগিব আর একটা ডাঙর কাম করিব আমার বাকি আছে আমার যেতিয়া ইয়াতে সংঘর্ষ হৈছিল আদিবাসী কোচ রাজবংশী বিভিন্ন জাতি উপজাতির মানুষ রিলিফ ক্যাম্পত আসলে রিহেবিলিটেশন হওয়া নাছিলে এই যেটু পুনর্বাসর কাম বাকি আসলে আমার সরকারের দিনত প্রত্যেক আদিবাসী কোচ রাজবংশী আমার বড়ো যান পরিয়াল সেই সংঘর্ষ সময় ক্ষতিগ্রস্ত হয়েছিল সকলকে আমি পুনর সংস্থাপন করিম এই সিদ্ধান্ত আমি লৈছো আর যখন সেই সংঘর্ষের সময় মৃত্যু হয়েছিল তেতিয়ার সরকারে 15,000, 20,000, 1,00,000 টাকা দি থই দিছিলে আমি কৈছো সকলো পরিয়ালক সরকারে 5,00,000 টাকা দিব যখন সেই সংঘর্ষের সময়ত মৃত্যুবরণ করেছিল আমি লাহে লাহে এই বিটিআর অঞ্চলের উন্নয়ন আর অসমের উন্নয়নের কারণে আমি কাম করেছো ইলেকশনের সময় মই কৈছিলো যে রাইজ বিজেপিক সরকার বনাওক প্রথম বছরতে আমি 1,00,000 সরকারি চাকরি দিম আজি আমি সেই দিশত আগবাড়িছো শিক্ষকর পরীক্ষা পুলিশের চাকরি নতুন কমান্ডো ব্যাটেলিয়ন গঠন আপনালোকে দেখিব যে এবছরের ভিতর 1,00,000 ডেকা লড়াই 1 টকাও ঘোষ নিদিয়াকৈ সরকারি চাকরি পাব 1 টকাও কোনেও কাকো ঘোষ দিব নালাগে আমি কৈছিল যে যখন আই মাতৃয়ে মাইক্রো ফাইন্যান্সর লোন লৈছিলে সেই লোনবিলাক আমি আপোনালোকক ঘূৰাই দিম এতিয়া অহা নভেম্বর মাহৰ পৰা আমি 3টা পৰ্যায়ত আই মাতৃসকলৰ ঋণ ঘূৰাই দিয়াৰ বাবে আমি ব্যৱস্থা লৈছো নভেম্বর মাহৰ পৰা অসমত 11,00,000 মহিলাক যিসকলে মাইক্রো ফাইন্যান্সৰ ঋণ লৈছিল তেওঁলোকক উভতাই দিয়াৰ কাম আৰম্ভ হ'ব 11,00,000 মানুহৰ মহিলাই চৰকাৰৰ পৰা চেক পাব নভেম্বৰ মাহৰ পৰা আজি আমি এটা এটাকৈ ইলেকশ্যনৰ সময়ত যিমান প্ৰতিশ্ৰুতি দিছিলোঁ আমি এটা এটাকৈ এই প্ৰতিশ্ৰুতিসমূহ আজি আমি ৰূপায়ণৰ কামত আমি আগবাঢ়িছোঁ রাইজে আমাক সহায় করিব লাগিব রাইজে আমাক আশীর্বাদ দিব লাগিব কারণ মই আগতেই কৈছো যে সরকার তো চলি থাকিব কিন্তু এই সরকারখনত গোসাইগাঁও রাইজরও আশীর্বাদ থাকিব লাগিব ঘরের যদি এগারী মাকর 5টা লড়া হয় 4জন লড়া ভালে কুশলে সকলো আছে এজন লড়াই ভাল করে ইনকাম করিব পারা নাই মাকর মনটো বেয়া লাগি থাকে না নাই তেনেকে মূর হাতত সব সমষ্টি আছে কিন্তু গোসাইগাঁওতো নাই কারণে মনটো অল্প বেয়া লাগি আছে সেকারণে এইবার যেটি আপনাদের গোসাইগাঁওতো আমাক দি দিব বাস তারপর আপনাদের দেখিব যে গোসাইগাঁওত উন্নয়নের গঙ্গা বব আপনাদের সমস্যা সমূহ দূরীকরণ যাকালি মই মরনৈ বাগিচাত আছিল বহুত মানুষ মোক লগ করেছিলে কোনোবাই কৈছে আমার গোসাইগাঁওত শ্মশানের সমস্যা আছে দুখন ফ্লাইওভার লাগে বিভিন্ন জাতি উপজাতির সমস্যা আছে কোনোবাই কলেজের কথা কৈছে মহিলা কলেজের কথা কৈছে বিভিন্ন রাতি আমি 12 বজালৈকে 6 বজাৰ পৰা 12 বজালৈকে 6 ঘণ্টা
2000 মানুহক মই কালি ৰাতি লগ কৰিছো এটা এটা কৈ যিমান সমস্যা আছে আমি কথা পাতিছো সকলো আহিছে আদিবাসীৰ প্ৰতিনিধিও আহিছে সূত্ৰধাৰ সকলো আহিছে বাসপৰ সকলো আহিছিলে নাথযোগী সকলো আহিছিলে কোচৰাজবংশীও আহিছিলে আমাৰ সাউতালি ভাই বন্ধু সকলো আহিছিলে আমাৰ বঙালী ভাই বন্ধু সকলো আহিছিলে হিন্দী ভাষী সকলো আহিছিলে আৰু সকলো কালি আহিবলগীয়া মানুহ কোনো বাকী নাই সকলো একদম মার্চেন্ট এসোসিয়েশনৰ পৰা আৰম্ভ কৰি সকলো কালি মোৰ লগত কথা পাতিছে সকলোৱে গুছাই গাঁৱৰ কাৰণে কি কি কৰিব লাগে আমাক পৰামৰ্শ দিছে আপোনালোক নিশ্চিত থাকক যে আপোনালোকে ভাৰতীয় জনতা পাৰ্টি আৰু UPPL দলৰ প্ৰাৰ্থীক বিজয়ী কৰক গুছাই গাঁৱলৈ উন্নয়নৰ গংগা নামিব সেই প্ৰতিশ্ৰুতি মই আপোনালোকক দিব খুজিছো শ্ৰদ্ধা ৰাইজ এই নিৰ্বাচনত আপোনালোকে জানে যে কংগ্ৰেছ উঠিছে UDF উঠিছে BPF উঠিছে কংগ্ৰেছ UDF BPFৰ না দিল্লীত চৰকাৰ আছে না দিশপুৰত চৰকাৰ আছে না তেওঁলোকৰ কোকৰাজাৰত চৰকাৰ আছে তেওঁলোকক ভোট দিয়া আৰু নিদিয়া একে কথা যিসকলে UDF কংগ্ৰেছ বা BPFক ভোট দিব খোজে তেওঁলোককতো মই কওঁ যে ভোট দিব আৰু গৈ চেণ্টাৰত কিয় লাইন পাতিব লাগে হাৰা পাৰ্টিক ভোট দি তাতকৈ পণ্টা ভাত খাই ঘৰত শুই থকা বেছি ভাল হয় নহয় কাৰণ তেওঁলোকৰতো কোনো চৰকাৰ নাই BPFক ভোট দি কি লাভ হ'ব কোকৰাজাৰতো চৰকাৰ নাই অসমতো নাই দিল্লীতো নাই UDFৰ চৰকাৰ কোকৰাজাৰতো নাই দিল্লীতো নাই দিশপুৰতো নাই আৰু কংগ্ৰেছৰ চৰকাৰটো নাইও আৰু নাহেও জীৱনত এইটোতো একদম গ'ল আৰু আৰু কোনো আহাৰ চান্সো নাই গতিকে যিসকল ব্যক্তিয়ে ভাবে যে নহয় নহয় আমি কংগ্ৰেছকে দিম UDFকে দিম BPFকে দিম দি কি লাভ হ'ব তাতকৈ আমি মনে মনে থাকিলেই ভাল কমচে কম গুছাই গাঁৱৰ উন্নতিৰ কাম হ'ব সেইকাৰণে মই তেওঁলোককো অনুৰোধ কৰিম যে আপোনালোকে 30 তাৰিখৰ দিনটো এই বিৰোধীক ভোট দিবৰ কাৰণে নাযাব তাতকৈ ঘৰত পণ্টা ভাত খাই শুই থাকক বেছি ভাল লাগিব ঘৰৰ মা দেউতা পৰিয়ালে একদিন লগ পাব সেইটো বেছি ভাল হ'ব হয়নে নাই মই ভুল কৈছোঁ নেকি কওক কংগ্ৰেছৰ চৰকাৰ ক'ৰবাত আছে আছে নেকি কওক BPFৰ চৰকাৰ আছে UDFৰ চৰকাৰ আছে নেকি ক'বা তেওঁলোকক ভোট দিলে কি লাভ হ'ব একোতো কাৰো লাভ নহয় কিন্তু আজি যদি আমি UPPL দলক ভোট দিওঁ BJP আৰু UPPLে লগ হৈ আমাৰ এই সমষ্টিটোলৈ উন্নয়নৰ গংগা নমাই আনিব শান্তিৰ পৰিৱেশ অক্ষুণ্ণ ৰাখিব সকলো জাতি জনগোষ্ঠীৰ মাজত একতাৰে সৈতে আগবাঢ়ি যাবলৈ শক্তি দিব আজি ৰাইজক মই এটাই কথা কম যে এই যিটো BTC অঞ্চল BTR অঞ্চল ইয়াত যে শান্তি আহিছে এইটো কিন্তু বহুত মানুহে ভাল পোৱা নাই বহুত মানুহে এতিয়াও ক'ৰবাত কিবা এটা লগাই থাকিব খোজে যেতিয়ালৈকে BJP আৰু UPPL একেলগ হৈ থাকিব মই নিশ্চিত যে আমি ইয়াত শান্তিক ধৰি ৰাখিব পাৰিম আৰু শান্তি এনেকুৱা এটা ব্যৱস্থা যে ই আছে আছে এদিন সৰু কিবা এটা ঘটনাক লৈয়ে ৰাতিৰ ভিতৰতে অশান্তি আৰম্ভ হৈ যায় ৰাতিৰ ভিতৰতে ডাঙৰ গণ্ডগোল হৈ যায় কেতিয়াবা দুইজন ভায়েক ককায়েকৰ কাজিয়া দুইজন ওচৰ চুবুৰীয়াৰ কাজিয়াও ডাঙৰ কাজিয়ালৈকে ৰূপান্তৰ হয় তাৰমানে আমাৰ অসমীয়া আৰু ইংৰাজীত এষাৰ কথা আছে যে সতৰ্ক হৈ থাকিলেহে আমি স্থায়ী শান্তি পাব পাৰোঁ শান্তি কেতিয়া পাম যেতিয়া মানুহ সতৰ্ক হৈ থাকে সাৱধান হৈ থাকে যদি আমি মানুহে ভুল কৰোঁ শান্তি কেতিয়া অশান্তিলৈ পৰিৱৰ্তন হয় আমি কোনেও ক'ব নোৱাৰোঁ আপোনালোকে 5টা বছৰ এই UPPL আৰু BJP চৰকাৰখনক দিয়ক কোকৰাজাৰত আৰু দিশপুৰত দিল্লীত নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছেই আপোনালোকে চাব যে আমাৰ BTR অঞ্চল শান্তিৰ এক নতুন দ্বীপলৈ ৰূপান্তৰিত হ'ব
উন্নয়ন আৰু প্ৰগতিৰ এক নতুন ইতিহাস ইয়াত ৰচনা হ'ব। বহুত কাম আমি হাতত লৈছোঁ, বিটিআর ৰেকৰ্ডত বহুত অনুষ্ঠান প্ৰতিষ্ঠানৰ কথা কোৱা হৈছে, এটা এটাকৈ কামবিলাক আমি হাতত লৈছোঁ আৰু আমি অসমৰ সমস্যাবিলাকো সমাধান কৰি আনি আছোঁ। এনআরসির সমস্যা, ডি ভোটারর সমস্যা, আমার মাজত থকা বিভিন্ন কাস্ট সার্টিফিকেটর সমস্যা, যত যি সমস্যা আছিল আমি সব সমাধান করে গৈ আছো। আর পাঁচ বছর যদি বিজেপি ইউপিপিএলর সরকার দিসপুরত আর কোকরাজারত থাকে আর সমস্যা একো না থাকিব, আমি সকলোয়ে মিলা প্রীতিরে আমি বাস করিব পারি। সেইবাবে আপোনালোকক মই পুনৰবাৰ অনুৰোধ কৰিছোঁ যে সকলোৱে যাতে ট্ৰেক্টৰৰ ছবিত ভোটদান কৰে। আমাৰ কেণ্ডিডেট জীৰণ বসুমতাৰী কৈ গ'ল, আমাৰ কেণ্ডিডেট জীৰণ বসুমতাৰী তেওঁ মানুহৰ মাজতে ক'ৰবাত আছে, ইয়াতে ৰাইজৰ মঞ্চত উঠিব নোৱাৰে, ইলেকশ্যনৰ নিয়ম মতে ৰাইজৰ মাজতে আছে। আপোনালোকে জীৰণ বসুমতাৰীৰ কাৰণে এটা দীঘলীয়া হাত চাপৰি বজাই তেখেতক আশীৰ্বাদ কৰক। আৰু আপোনালোকে আজি ৰাতিপুৱাই ইমান সুন্দৰভাৱে ইয়াত আহি, বৰষুণ হতে মই ভাবিছিলোঁ আজি মিটিং নহয়ে নেকি, কিন্তু বৰষুণৰ মাজতো আপোনালোক আহিছে, তাৰমানে জিকাটোত আৰু কোনো সমস্যা নাই, 100% জিকিব, হয়নে নহয়? গতিকে আপোনালোকে আশীৰ্বাদ কৰিব, মই আকৌ আহিম গোসাঁইগাঁৱত। বিভিন্ন জেগাত মোৰ মিটিং ৰাখিছে, সেই জেগাবিলাকত যাম, আপোনালোকৰ যি য'ত সমস্যা আছে আমি সমাধান করিম। আপনার পুনর্বার মই ধন্যবাদ জানাইছো, মোর লগত একেলগে কব, ভারত মাতা কে, ভারত মাতা কে, প্রমোদ বড়ো, প্রমোদ বড়ো, ভবেশ কলিতা, জীৰণ বসুমতাৰী, বহুত বহুত ধন্যবাদ। আপনার পুনর মোর নমস্কার আর প্রণাম জানালো, ধন্যবাদ। জয় হিন্দ, বন্দে মাতরম।